নমস্কাৰ ডিজিটেল জ্ঞান ইউটিউব ফেমিলি ফালৰ পৰা তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি ডিগ্ৰী অৰিজিনেল চাৰ্টিফিকেটৰ লগতে অল চাৰ্টিফিকেটৰ কেনেকৈ অনলাইন আবেদন কৰিব এই ভিডিঅ'তে মই ষ্টেপ বাই ষ্টেপ দেখাম যদি তুমি ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰৰ ষ্টুডেণ্ট হয় যিকোনো ষ্টুডেণ্ট হয় তেন্তে এই ভিডিঅ'টো তোমালোকৰ কাৰণে হয় যিহেতু তোমালোকে এক্সাম দিলেও চাৰ্টিফিকেটৰ কাৰণে এপ্লাই কৰিব লাগিবই চ' এই ভিডিঅ'টো শেষলৈকে চাবা চেনেল যদি নতুনকৈ ভিজিট কৰিছা ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু আমাৰ যদি হোৱাটছএপ গ্ৰুপ টেলিগ্ৰাম গ্ৰুপ জইন কৰা নাই জইন কৰি লোৱা ইনষ্টাগ্ৰামত মোক ফ'ল' কৰিব পাৰিবা তাতে মই মেক্সিমামৰ ডাউটবিলাক ক্লিয়াৰ কৰি থাকোঁ আৰু ইনষ্টাগ্ৰাম ষ্টৰিজো দি থাকোঁ আৰু এতিয়া বোলে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু বহুতে কৈ থাকে যে মোবাইলৰ পৰা আবেদন কৰিব পাৰিম নে নোৱাৰিম সেইকাৰণে মই মোবাইলতে দেখাই দিম যদি তোমালোকৰ কম্পিউটাৰ আছে তেন্তে কম্পিউটাৰত ভাল হয় হ'লেও তুমি মোবাইলতো পাৰিবা মোবাইলটো ডেস্কটপ ছাইড কৰি ল'লে হৈ যাব আৰু ইয়াৰ কাৰণে তোমালোকে জাষ্ট গুগলত জাষ্ট টাইপ কৰিলে হ'ল ডিব্ৰুগড় ইউনিভাৰ্চিটি যিটো আছে www.dibru.ac.in যিটো মই ডেছক্ৰিপশ্যনত দি দিম তাত ক্লিক কৰিবা তাত ক্লিক কৰা মাত্ৰকে তোমালোকে ডাইৰেক্ট যিটো ডিব্ৰুগড় ইউনিভাৰ্চিটি অফিচিয়েল ছাইট তাত ৰিডাইৰেক্ট হৈ যাব বা তাত লগ ইন হৈ যাব আৰু ইয়াৰ যেতিয়া তললৈ আহিবা তললৈ আহি তোমালোকে অপশ্যন এটা পাবা কোনটো অপশ্যন পাবা মই তোমালোকক তললৈ আহি দেখাই দিছোঁ ইয়াত বহুতবিলাক অপশ্যন থাকে তাৰ মাজতে তোমালোকে এটা অপশ্যন পাবা যিটো ইয়াত লিখি থোৱা আছে যিটো চাৰ্টিফিকেট পৰ্টেল বুলি আছে বা ইয়াত বহুতখিনি পৰ্টেল আছে ইয়াত তোমালোকে চাই ল'ব পাৰিবা কি পৰ্টেল আছে মই দেখাই দিছোঁ আৰু ইয়াতে আছে এইটো চাৰ্টিফিকেট পৰ্টেল হয় এইটো যিটো মই তোমালোকক মাৰ্ক কৰি দেখাই দিছোঁ এইটো হ'ল চাৰ্টিফিকেট পৰ্টেল চ' তোমালোকে ইয়াত ক্লিক কৰিব লাগিব আৰু যেতিয়া এই চাৰ্টিফিকেট পৰ্টেলত ক্লিক কৰিবা তেতিয়া তোমালোকৰ যিটো ইয়াৰে dibru.online চাৰ্টিফিকেট পৰ্টেলত এণ্টাৰ হৈ যাব আৰু ইয়াত কিছুমান পঢ়ি চাব পাৰিবা যিটোত তোমালোকে এপ্লাই কৰিব পাৰিবা ডিগ্ৰী অৰিজিনেল চাৰ্টিফিকেট প্ৰি ডিগ্ৰী চাৰ্টিফিকেট প্ৰভিজনেল চাৰ্টিফিকেট ডুপ্লিকেট অৰিজিনেল চাৰ্টিফিকেট ডুপ্লিকেট প্ৰভিজনেল চাৰ্টিফিকেট মাইগ্ৰেশ্যন চাৰ্টিফিকেট ডুপ্লিকেট মাইগ্ৰেশ্যন চাৰ্টিফিকেট ৰেজিষ্ট্ৰেশ্যন কাৰ্ড যদি হেৰাইছে বা ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ডুপ্লিকেট ৰেজিষ্ট্ৰেশ্যন কাৰ্ড নেম কাৰেকশ্যন ইন দ্য ৰেজিষ্ট্ৰেশ্যন চাৰনেম চেঞ্জ ট্ৰেন্সক্ৰিপ্ট চ' এইখিনি অপশ্যন আছে তোমালোকে ৰখাই লৈ পিনি তোমালোকে এইটো পঢ়ি চাব পাৰা মই তোমালোকক দেখাই দিছোঁ তোমালোকে এইখিনি অপশ্যন আছে এইখিনি তোমালোকে ৰখাই লৈ পঢ়ি চাব পাৰিবা কি অপশ্যন আছে আৰু ইয়াত কেনেকৈ কি কৰিব লাগিব বা ইয়াৰ কাৰণে যিটো এপ্লাই কৰিবলৈ তোমালোকক কিছুমান প্ৰয়োজন হ'ব কি প্ৰয়োজন হ'ব মই সেইকেইটাও তোমালোকক দেখাই দিছোঁ ইয়াত এইকেইটা অপশ্যন তোমালোকক প্ৰয়োজন হ'ব এইকেইটা যিকেইটা বস্তু আছে এই বস্তুকেইটা যিকেইটা হৈছে তোমালোকক এটা ভেলিড মোবাইল নাম্বাৰ প্ৰয়োজন হ'ব যিটোলৈ তোমালোকৰ এটা OTP যাব যিটো ওৱান টাইম পাছৱৰ্ড হয় সেইটো তোমালোকক যাব সেইটো যেতিয়া ক্লিক কৰিবা তেতিয়া তোমালোকৰ যিটো ইমেইল আইডিটো যিটো 2 নম্বৰ পইণ্টত দিয়া আছে ইমেইল আইডিটো এক্টিভ হ'ব চ' এক্টিভ কৰাৰ মাত্ৰক তোমালোকে তাত পে'মেণ্ট কৰিব লাগিব লাষ্টত যিটো পে'মেণ্ট কৰিবলৈ তোমালোকে নেট বেংকিং ডেবিট কাৰ্ড হ'লেও হ'ব তোমালোকৰ ভিছা মাষ্টাৰ মেষ্টৰ ৰুপে আৰু নতুবা ক্ৰেডিট কাৰ্ডৰ যোগেদিও কৰিব পাৰিবা আৰু তোমালোকক কিছুমান ডকুমেণ্ট আপলোড কৰিব লাগিব যিখিনি তোমালোকে JPG বা JPEG ফৰ্মেটত হ'ব লাগিব আৰু ইয়াত তোমালোকে আছে সকলোবিলাক ষ্টেপ বাই ষ্টেপ মই আগে ষ্টেপ বাই ষ্টেপেই কৈ যাম তাৰপিছত মই তোমালোকক দেখায়ো দিম আৰু ইতিমধ্যে ইয়াত যিটো কৰিব লাগিব মই কৰা ফাৰ্ষ্ট ষ্টেপটোকে মই তোমালোকক বুজাই দিছোঁ ইয়াৰ যিটো ফাৰ্ষ্ট ষ্টেপ যদি আছে চ' প্ৰথমে ওপৰত যিটো এণ্টাৰ বটন আছে চ' এণ্টাৰ বটনটোত ক্লিক কৰিব লাগিব ক্লিক কৰা মাত্ৰক তোমালোকৰ আগত ওলাব এটা চাইন ইন পেজ যিহেতু তোমালোকে অলৰেডি আগতে চাইন ইন কৰা নাই সেইটো কাৰণে তোমালোকে জাষ্ট তাত ক্লিক কৰিব লাগিব ক্ৰিয়েট নিউ একাউণ্টত ক্লিক কৰা মাত্ৰক তোমালোকে কিছুমান যিখিনি ইউজাৰ ID পাছৱৰ্ড ফিল আপ কৰিব লাগিব আৰু তাৰপিছত এটা ৰেজিষ্টাৰ মোবাইল নাম্বাৰ দিব লাগিব যিটোৰ যোগেদি এটা এক্টিভেশ্যন কোড যাব যিটো এক্টিভেশ্যন কোড এক্টিভ কৰিব লাগিব তাৰপিছত নেক্সট তোমালোকে যিটো পাছৱৰ্ডটো আৰু ইউজাৰ ID তোমালোকে মনত ৰাখিব লাগিব ইন ফিউচাৰ লগ ইনৰ কাৰণে সেইটো হ'ল নেক্সট যিটো 2 নম্বৰটো আছে 2 নম্বৰটো হৈছে 2 নম্বৰ ষ্টেপটো হয় যেতিয়া লগ ইন কৰিবা লগ ইন কৰা মাত্ৰক তোমালোকে এপ্লাই কৰিব লাগিব চাৰ্টিফিকেটৰ কাৰণে তাৰপিছত সেইদৰে 3 নম্বৰ পেজ আছে 3 নম্বৰ পেজ যিটো আছে 3 নম্বৰ যিটো ছাইটটো আছে এইটো হয় দ্য ইনফৰমেশ্যন above the document that are required to be uploaded submitted will appear in POP app after clicking apply online আৰু তোমালোকে যেতিয়া এপ্লাই কৰিবা এপ্লাই কৰাৰ মতে কি ডকুমেণ্ট লাগিব সকলোবিলাক ওলাই যাব তোমালোকে সকলোবিলাক কাৰেকশ্যন কৰিব লাগিব যিকেইটা দিয়া আছে সেইকেইটা ফিল আপ কৰিব লাগিব তাত নেক্সট বটনটোত ক্লিক কৰিব লাগিব আৰু যেতিয়া নেক্সট বটনটোত ক্লিক কৰিবা তাৰপিছত তোমালোকে ডকুমেণ্ট আপলোডৰ কথা আহিব কি ডকুমেণ্ট তোমালোকে আপলোড কৰিব লাগিব ইয়াত ওলাই যাব আৰু 5 নম্বৰ অপশ্যনটো আছে 5 নম্বৰ যিটো আছে
5 নম্বৰত তোমালোকে কৰিব লাগিব ৰিভিউ কৰিব লাগিব, যিটো এপ্লাই কৰিছা সেইটো হয়নে নহয়, ফটোগ্ৰাফ ডকুমেণ্ট তোমালোকৰ হয়নে নহয়, কাৰেক্টলি আছে নে নাই। যিহেতু এবাৰ যদি ভুল হৈ যায় চাৰ্টিফিকেটত ধৰি লোৱা ভুল মতে আহি যাব যদি তুমি পে'মেণ্টটো কৰি দিয়া। হ'ল তাৰপৰা নেক্সট আহিছে চেক অল দ্য ডিক্লেৰেশ্যন, সকলোবিলাক চেক কৰি ল'বা। তাৰপিছত ফিজ পে'মেণ্টৰ কাৰণে অনলাইন কৰিব লাগিব। আৰু লাষ্টত যিটো 7 নম্বৰ ষ্টেপ আছে, 7 নম্বৰ ষ্টেপটোত আছে তোমালোকে ফিজ পে'মেণ্টটো হয়। চ' ইয়াত তোমালোকে ATM কাৰ্ডৰ যোগেদি তোমালোকৰ যিখিনি ফিজ আছে ফিজ পে'মেণ্ট কৰিব পাৰিবা, যিহেতু প্ৰত্যেকখন চাৰ্টিফিকেটৰ কাৰণে ফিজ বেলেগ বেলেগ হয়। আৰু চাৰ্টিফিকেট ৱাইজ ফিজ কি বেলেগ হয়, ধৰি লওক প্ৰেজেণ্ট ইয়েৰত যিটো হয় তাৰ পাছৰ ইয়েৰত অলপমান বাঢ়ে। চ' সেইটো কিমান বাঢ়ে তোমালোকে তাৰো এখন লিষ্ট আছে, তোমালোকে মই সেই বিষয়ে আগৰ ভিডিঅ'টোত জনাইছিলোঁ, যিটো মই ডেছক্ৰিপশ্যনত লিংক দি দিম নতুবা আই বটনত দি দিম, তাৰ পৰা চাই তোমালোকে ল'ব পাৰিবা। যিটো আগতে এপ্লাই কৰা সেইটোৰ পৰা এপ্লাই কৰিব পাৰিবা চাই পিনি ক'ত কিমান ফিজ আছে। আৰু এইটো হয় ইয়াতো তুমি ডেছবৰ্ডখনত চাই ল'ব পাৰিবা। এইটো হ'ল ডিব্ৰুগড় ইউনিভাৰ্চিটি। গুৱাহাটী ইউনিভাৰ্চিটি মই আগত এটা দেখাইছিলোঁ। যদি তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটি কোনোবা ষ্টুডেণ্ট আছা, গুৱাহাটী ইউনিভাৰ্চিটি কেনেকৈ এপ্লাই কৰিব লাগে যদি বিচৰা, তেন্তে মই তোমালোকৰ কাৰণে এটা ভিডিঅ' বনাই দিম। চ' তোমালোকে যদি আছা কমেণ্ট কৰিবা, আৰু ভিডিঅ'টোৰ পৰা হেল্প হৈছে নাই এটা কমেণ্ট কৰি জনাবা। আৰু ইয়াত বহুতে কয় যে টেকনিকেল কিবা প্ৰব্লেম পাইছোঁ। চ' টেকনিকেল ইছ্যুৰ কাৰণে ডিব্ৰুগড় ইউনিভাৰ্চিটি টেকনিকেল মোবাইল নাম্বাৰ আছে, তোমালোকে চাই ল'ব পাৰিবা। 10 AM to 5 PM ভিতৰত কল কৰিব লাগিব 9706088827, যিটো টেকনিকেল ছাপৰ্টৰ কাৰণে আছে। আৰু এইখিনিয়ে হয়। আৰু ইয়াত যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে, প্ৰাইভেচি পলিচি আছে, এইখিনি তোমালোকে পঢ়ি চাবা, মই সেইখিনি বিষয়ে নকওঁ। আৰু ইয়াত যিটো এণ্টাৰ বটন আছে এণ্টাৰ বটনটোত ক্লিক কৰিব লাগিব। আৰু যেতিয়া তুমি এণ্টাৰ বটনটোত ক্লিক কৰিবা তেতিয়া ইয়াত তোমালোকে ওলাব যে যদি ৰেজিষ্টাৰ কৰি থৈছা, চাইন ইন নাই কৰা, যিহেতু ইয়াত অপশ্যন এইটো আছে মই তোমালোকক দেখাইছোঁ ক্ৰিয়েট নিউ একাউণ্ট। যিহেতু অলৰেডি তোমালোকে আগতে ক্ৰিয়েট কৰা নাই, সেইটো কাৰণে তোমালোকে ক্ৰিয়েট নিউ একাউণ্ট কৰিব লাগিব। আৰু ক্ৰিয়েট নিউ একাউণ্টত মই এতিয়া ক্লিক কৰিছোঁ। ক্ৰিয়েট নিউ একাউণ্টত ক্লিক কৰা মতে তোমালোকে ইয়াত চাইন আপ কৰিব লাগিব। চাইন আপ কৰিবলৈ ইয়াত কিছুমান প্ৰয়োজন হ'ব। ইয়াত তোমালোকৰ ফাৰ্ষ্ট নেম, ইয়াত লাষ্ট নেম, তাৰপিছত ইয়াত এটা মোবাইল নাম্বাৰ, ইয়াত চিলেক্ট জেণ্ডাৰ, তাৰপৰা ইয়াত পাছৱৰ্ড থাকিব আৰু একেটা পাছৱৰ্ডকে ইয়াত ৰিটাইপ কৰিব লাগিব। তাৰপিছত তোমালোকে যিটো তললৈ আছে ক্ৰিয়েট একাউণ্ট ক্লিক কৰিব লাগিব। আৰু এতিয়া মই ক্লিক কৰি দেখাই দিছোঁ। আৰু ইয়াত মই এতিয়া ফিল আপ কৰিলোঁ, যিহেতু যিসকলে মোৰ ভিডিঅ' আগৰ পৰা চাইছা তেওঁলোকে গম পাইছা যিহেতু মই নিজৰ নামতে ফিল আপ কৰিছোঁ মাধুৰ্য আৰু টাইটেল গগৈ। আৰু ইয়াত যিটো এইটোৱে হৈছে আমাৰ যিটো হোৱাটছএপ গ্ৰুপৰ নাম্বাৰ হয়, তোমালোকে এইটো নোট কৰি লোৱা 9101845656। এইটো আমাৰ হোৱাটছএপ গ্ৰুপ আছে, তোমালোকে ডেছক্ৰিপশ্যনত দিয়া জইন হৈ ল'ব পাৰিবা। কিন্তু পাৰ্চনেলি মেছেজ কৰাতকৈ তোমালোকে গ্ৰুপৰ যোগেদি গ্ৰুপত সুধিবা, কিবা ডাউট থাকিলে মোক সুধিব পাৰা। আৰু মেইন কথা হ'ল ইয়াত তাৰপৰা যিটো জেণ্ডাৰটো আছে পাছৱৰ্ড দুটা একেই দিব লাগিব, যিহেতু ৰাইটশ্যন হৈ যাব। নেক্সট আছে তোমালোকে ইয়াত ক্ৰিয়েট নিউ একাউণ্ট কৰিব লাগিব। আৰু যেতিয়া ক্ৰিয়েট নিউ একাউণ্ট কৰিবা তেতিয়া তাত ওলাব যে OTP যিটো আহিছে সেইটো মোৰ ডাইৰেক্ট ওলাই গৈছে, মই দেখাই দিছোঁ একো নাই। OTPটো মোবাইল নাম্বাৰটো লাগি থোৱাৰ কাৰণে তাৰপিছত এইটো ভেৰিফাই কৰি দিলোঁ। আৰু ভেৰিফাই কৰা মতক যিহেতু নেক্সট আছে তোমালোকে এইটো আছে 9101845656 আহি গ'ল। ইয়াত তোমালোকে তেতিয়া লগ ইন কৰিব পাৰিবা। আৰু যেতিয়া মই লগ ইন কৰিম তাত তোমালোকক কি কি অপশ্যন ওলাব মই সেইটো তোমালোকক দেখাই দিছোঁ। যিহেতু ছাকচেছফুলি লগ ইন হৈ গ'লোঁ মই ডেছবৰ্ডখনত। আৰু ইয়াত এইখিনি ওলাইছে, তোমালোকে চাই ল'ব পাৰিবা কি কাৰণে এপ্লাই কৰিম। যিটো ফাৰ্ষ্ট অপশ্যন আছে মই ফাৰ্ষ্ট অপশ্যনটোকে তোমালোকক দেখাই দিছোঁ। ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে, হ'লেও হেল্পফুল হ'ব। ফাৰ্ষ্ট যিটো অপশ্যন আছে তোমালোকে ইয়াত অৰিজিনেল চাৰ্টিফিকেটৰ কাৰণে, তাৰপিছত PDG চাৰ্টিফিকেট, তাৰপিছত প্ৰভিজনেল চাৰ্টিফিকেট আছে 3 নম্বৰ, থাৰ্ড আছে ডুপ্লিকেট কাৰেকশ্যন চাৰ্টিফিকেট, ডুপ্লিকেট কাৰেকশ্যন, প্ৰভিজনেল চাৰ্টিফিকেট, মাইগ্ৰেশ্যন চাৰ্টিফিকেট, ডুপ্লিকেট মাইগ্ৰেশ্যন চাৰ্টিফিকেট। মই সকলোবিলাক যিটো দেখাইছিলোঁ তাত তোমালোকে কোনটো কাৰণে এপ্লাই কৰা সেইটো কাৰণে তোমালোকে ইয়াত এপ্লাই কৰিব পাৰিবা। মই ধৰি লোৱা ইয়াত অৰিজিনেল চাৰ্টিফিকেটৰ কাৰণে বহুতে সুধি থাকে, চ' মই অৰিজিনেল চাৰ্টিফিকেটতে ক্লিক কৰি দেখাইছোঁ। অৰিজিনেল চাৰ্টিফিকেটত যেতিয়া ক্লিক কৰিম তাত এইখিনি যিখিনি ক্ৰাইটেৰিয়াখিনি আছে তোমালোকে এইখিনি চাই ল'ব পাৰিবা। যিটো ফিজ পে'মেণ্টৰ কথা চাই ল'ব পাৰিবা। মই ফিজ পে'মেণ্টটো দেখাই দিছোঁ। এইখিনি ফিজ পে'মেণ্ট হয়, যিটো 1 ইয়েৰৰ কাৰণে হ'লে 800 হ'ব। যদি এবছৰতকৈ পিছৰ বছৰত এপ্লাই কৰা তেন্তে 950, তাৰ পাছৰ বছৰত 1100, 4 বছৰ হ'লে 1250 টকা, 5 বছৰ হ'লে 1400, আৰু সেইদৰে তোমাৰ যদি 6 বছৰ হয় 1550, 7 বছৰ, 8 বছৰ, 9 বছৰ আৰু 10 বছৰতকৈ যদি অধিক হৈ যায় তেন্তে 3000 টকা পৰ্যন্ত হৈ যায়, বা 3000তকৈ অধিক হয়। চ' ইয়াত অৰিজিনেল চাৰ্টিফিকেট মে বি হেণ্ডেড অভাৰ টু দ্য কেণ্ডিডেট অৰ দ্য পাৰ্চন ডিউলি অথৰাইজড বাই দ্য কেণ্ডিডেট হু চাইন ইজ ছিগনেচাৰী এটেষ্টেড বাই দ্য কেণ্ডিডেট। আৰু তোমালোকৰ যিখন চাৰ্টিফিকেটখন হয় সেইখন তোমালোকক যিটো পাৰ্চনেলি হেণ্ড অভাৰ কৰে, যিহেতু কলেজলৈ যায়
ফাৰ্ষ্ট ইয়েৰৰ কাৰণে কলেজলৈ যায় প্ৰথম বছৰ নো চাৰ্টিফিকেট উইল বি ইছ্যুড টু দ্য প্ৰিন্সিপাল হেড অফ দ্য ডিপাৰ্টমেণ্ট ইনষ্টিটিউটৰ প্ৰিন্সিপালে কোনো ইছ্যু নকৰে, এখন ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে দিয়ে। চ' ইয়াত ক্লিক কৰিবা, ক্লিক কৰি কণ্টিনিউ কৰিবা, আৰু কণ্টিনিউ কৰা মাত্ৰ তোমালোকৰ আগত এইকেইটা ওলাব। কেইবাটাও ষ্টেপ হয়, যিটো অলৰেডি মই কৈছিলোঁ যে ষ্টেপ 1, ষ্টেপ 2, ষ্টেপ 3, ষ্টেপ 4। ফাৰ্ষ্ট যিটো ষ্টেপ 1 আছিলে তোমালোকৰ যিখন এপ্লিকেশ্যন ফৰ্মৰ হয়, তাৰপৰা ষ্টেপ 2 ডকুমেণ্ট আপলোড কৰিব লাগিব। ইয়াত চিলেক্ট ডিগ্ৰী, কি ডিগ্ৰী কৰিবা তোমালোকে, কি কৰিছা যে কম LLB 3 month, BCom LLB 3 month চাৰ্টিফিকেট ইন স্প'কেন এটা ক'ত কাৰণে কিটো কাৰণে এপ্লাই কৰিছিলা, BCom হওক বা BSc হওক বা BA, যিহেতু BA কথা বহুতেই সুধি থাকে, চ' মই BA কাৰণে দেখাই দিলোঁ। তাৰপিছত ইয়াত যিটো সুধিছে তোমাৰ ফাইনেল ছেমিষ্টাৰ, ইয়াৰ এক্সামিনেশ্যন ইন হেল্থ কোনটো মাহত হৈছে সেইটো তোমালোকে দিব লাগিব। ষ্টেপ 2 ডকুমেণ্ট আপলোড, এইখিনি অলৰেডি মোৰ নাই কাৰণে মই কৰি দেখাব নোৱাৰিম এতিয়া। তোমালোকৰ যিসকলৰ আছে তোমালোকে তেনেকৈ এপ্লাই কৰিব লাগিব, আৰু এপ্লাই কৰা ভিডিঅ'টো আই বটমত চাই ল'ব পাৰিবা, যিহেতু এতিয়া অনলাইন ষ্টাৰ্ট। মোৰ ওচৰত ডকুমেণ্ট নাই, কিন্তু মই আগত যেতিয়া এপ্লাই কৰিব লগা হৈছিলে মই তেতিয়া তোমালোকক এপ্লাই কৰি দেখাই দিছিলোঁ। আৰু ইয়াত তোমালোকে ডেছবৰ্ডলৈ আহিলে বা ডেছবৰ্ডলৈ আহি তোমালোকে ধৰি লোৱা বেলেগ যদি এপ্লাই কৰিব পাৰিবা। পি ডিগ্ৰী চাৰ্টিফিকেট হওক বা মাইগ্ৰেশ্যন চাৰ্টিফিকেট, ধৰি লোৱা কাৰোবাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো হেৰাই আছে বা নেম কাৰেকশ্যন কৰিব লাগে, সেইকেইটা কৰিব পাৰিবা। নেম কাৰেকশ্যনত ক্লিক কৰিলে তোমালোকে যিটো ইয়াত নেম কেনেকৈ চেঞ্জ কৰে সেই অপশ্যনটো ওলাব। ইয়াতো সেই নেম কাৰেকশ্যনৰ ফিজটো 350 হয়। আৰু যদি তোমালোকে বিচৰা মই প্ৰত্যেকটোৰে এটা এটাকৈ এপ্লাই কৰি দেখাই দিম। তাৰ কাৰণে তোমালোকৰ যদি কিবা ডাউট আছে, ধৰি লোৱা কাৰোবাৰ কাৰেকশ্যন হৈ থকা নাই, তোমালোকে মোক সেই ডিটেইলছখিনি দিব লাগিব, আৰু যেতিয়া ডিটেইলছখিনি দিয়া তেতিয়া মই তোমালোকক কাৰেকশ্যন কৰি এটা ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰিম। চ' এইটোৱে আছিলে ভিডিঅ'টো, ভাল পালে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, ধন্যবাদ।